নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, সমাগত অসমত বিধানসভা নিৰ্বাচন। এই নিৰ্বাচনত যিসকল লোকৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে তেওঁলোকে ভোট দিব পাৰিবনে নাই, এইটো এটা ডাঙৰ প্ৰশ্ন। সকলোৰে মনত সন্দেহ যে 2021 চনৰ বিধানসভা নিৰ্বাচনত যিসকল লোকৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে তেওঁলোকে ভোট দিব পাৰিবনে নাই, নিৰ্বাচন আয়োগে কি কয়। আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, নিৰ্বাচন আয়োগৰ ফালৰ পৰা স্পষ্টভাৱে কোৱা হৈছে যে যি অসমত নেকি এনআৰচি চূড়ান্ত তালিকা প্ৰকাশ কৰা হৈছে, সেই এনআৰচি চূড়ান্ত তালিকাৰ পৰা কিন্তু বৰ্তমান 19 লাখতকৈ অধিক লোকৰ নাম বাদ পৰিছে আৰু তেওঁলোকৰ ৰিজেকশ্যন স্লিপ দিব লাগিছিল আৰু তেওঁলোকে বিদেশী ন্যায়াধিকৰণত আপিল কৰি তেওঁলোকে নিজৰ নাগৰিকত্ব প্ৰমাণ কৰাৰ সুযোগ লাভ কৰিব লাগিছিল, কিন্তু বৰ্তমানলৈকে সেই প্ৰক্ৰিয়া সম্ভৱ হৈ উঠা নাই আৰু বৰ্তমানলৈকে কিন্তু উচ্চতম ন্যায়ালয়ে এই এনআৰচিক মান্যতা প্ৰদান কৰা নাই। সেই হেতুকে নিৰ্বাচন আয়োগে স্পষ্টভাৱে জনাইছে যে প্ৰতি বছৰে যেনেকুৱাকৈ ভোটাৰ লিষ্ট প্ৰস্তুত কৰা হয়, ঠিক তেনেকুৱাকৈ 2021 চনৰ নিৰ্বাচনৰ বাবেও ভোটাৰ লিষ্ট প্ৰস্তুত কৰা হৈছে। অৰ্থাৎ এনআৰচিৰ লগত ভোটাৰ লিষ্টৰ কোনো ধৰণৰ সম্বন্ধ নাই, কিয়নো বৰ্তমানলৈকে যিহেতুকে উচ্চতম ন্যায়ালয়ে এনআৰচিক মান্যতা প্ৰদান কৰা নাই, সেই হেতুকে ভোটাৰ লিষ্টৰ লগত কোনো ধৰণৰ সম্বন্ধ এনআৰচিৰ নাই বা এনআৰচি নিৰ্বাচন আয়োগক এনআৰচি কৰ্তৃপক্ষৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা বা উচ্চতম ন্যায়ালয়ৰ তৰফৰ পৰা কোনো ধৰণৰ নিৰ্দেশনা দিয়া নাই আৰু সেই হেতুকে তেওঁলোকে প্ৰতি বছৰে যেনেধৰণে ভোটাৰ লিষ্ট তৈয়াৰ কৰে বা প্ৰস্তুত কৰে, ঠিক তেনেদৰে 2021 চনৰ নিৰ্বাচনৰ বাবেও ভোটাৰ লিষ্ট প্ৰস্তুত কৰিছে। অৰ্থাৎ যিসকল লোকৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব বা ভোট দিব পাৰিব। কিন্তু আৰু এটা কথা জনাইছে যে যিসকল লোকক বিদেশী ন্যায়াধিকৰণে বিদেশী বুলি ঘোষণা কৰিছে তেওঁলোকে কিন্তু 2021 চনৰ বিধানসভা নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিব নোৱাৰে। বন্ধুসকল, আপোনালোকে নিশ্চয় এতিয়া বুজি পাইছে, যিসকল লোকক বিদেশী ন্যায়াধিকৰণে বিদেশী বুলি ঘোষণা কৰিছে তেওঁলোকক বাদ দি যিসকল লোকৰ নাম ভোটাৰ লিষ্টত আছে, অৰ্থাৎ 2021 চনৰ ভোটাৰ লিষ্টত আছে, তেওঁলোকে কিন্তু 2021 চনৰ বিধানসভা নিৰ্বাচনত ভোট দিব পাৰিব বা ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব।